হাজি, আবেলি প্রায় 8:30 মান বাজাত গড়ৈমারি শিৱ মন্দিৰৰ কাষত সেইডোখৰ যায় বিলৰ পাৰ বুলি কয়। তাতে এখন বাইক আৰু এজন চাইকেল আৰোহীৰ মাজত সংঘৰ্ষ হয় আৰু এই ৰোড ট্ৰাফিক এক্সিডেণ্টত দুয়োজনকে সংকটজনক অৱস্থাত 8:45 মানত গড়ৈমাৰি চিকিৎসালয় অনা হয়। ইয়াৰে এজন বাইক আৰোহীজনৰ নাম আছিলে হাছমত আলী, তেওঁৰ 26 বছৰ বয়স। তেওঁ মাজৰ টোপৰ গড়ৈমাৰি মাজৰ টোপত তেওঁৰ ঘৰ। আৰু এজন আছিলে সমীৰ আলী, তেওঁৰ 48 বছৰ বয়স, তেওঁৰ ফকিৰপাৰা হাতীপাৰাত ঘৰ। দুয়োজনৰে অৱস্থা সংকটজনক। এই বাইক আৰোহীজনৰ মূৰত ইঞ্জুৰি হৈছে আৰু এখন ভৰিত বেয়াকৈ মানে আঘাত হৈছে। তেওঁক গুৱাহাটী মেডিকেল কলেজলৈ আমি প্ৰাথমিক চিকিৎসা দিয়াৰ পিছত ভাল উন্নত চিকিৎসাৰ কাৰণে গুৱাহাটী মেডিকেল কলেজ হাস্পাতাললৈ পঠাই দিয়া হৈছে। লগতে যিজন চাইকেল আৰোহী আছিলে তেওঁৰো অৱস্থা গুৰুতৰ। তেওঁক আমি প্ৰাথমিক চিকিৎসা কৰিছোঁ আৰু তেখেতৰ মূৰত 3টা আঘাত দেখা গৈছে। এইটো এক্সিডেণ্টৰ কাৰণেই হৈছে আৰু তেখেতক আমি যিখিনি প্ৰাথমিক চিকিৎসা দিব লাগে সেইখিনি আগবঢ়াইছোঁ আৰু ভাল চিকিৎসাৰ কাৰণে তেওঁকো আমি ইয়াৰ পিছত গুৱাহাটী মেডিকেল কলেজলৈ প্ৰেৰণ কৰিম। আমি অলৰেডি গাৰ্জেনক খবৰ দিছোঁ, তেওঁলোক আহি পালে আমি 108 এম্বুলেঞ্চৰ জৰিয়তে মেডিকেল কলেজলৈ পঠাই দিম বুলি ভাবিছোঁ। বাইক আৰোহীজনক আমি একচুৱেলি আনকনচিয়াছ হৈ আছে, মানে তেওঁৰ কোনো চেন্স নাই। আমি মাতিছোঁ, আমি কোনো ধৰণৰ সাৰ শব্দ তেওঁৰ পোৱা নাই, কিন্তু তেওঁৰ বুকুৰ ওচৰত গ'লে আমি অলপ এনেকুৱা চেন্স পাই আছোঁ মানে।